নমস্কাৰ, স্বাগতম জনাইছোঁ ইউটিউব চেনেল নীলোৎপল চলিহালৈ। আৰু কমেই পাইছে মোৰ লগত কোন আছে, অনিৰুদ্ধ আপোনালোকৰ মৰমৰ অৰ্থাৎ সুকুমাৰ বৰ্মন দেৱ মোৰ লগত উপস্থিত আছে। স্বাগতম জনাইছোঁ। আৰু আপোনালোকে স্বাভিমান চাই আছে, বায়'গ্ৰাফী ৰাউণ্ড আপোনালোকে চালে। আৰু এইবাৰ অকণমান প্ৰেমৰ কথা পাতিবলৈ লৈছোঁ, যিহেতু অভিনয় কৰা মানুহ প্ৰেমটো হ'বই। সৰুতে প্ৰেম হৈছিল চাগে, প্ৰথম প্ৰেম কেতিয়া হৈছিল? প্ৰেমৰ অনুভৱটোৱে আছিল কথা বেলেগ বেলেগ হয়, মানে এটা মিঠা ন নামটোৱে প্ৰেম। গতিকে প্ৰেম নোহোৱাকৈ মানুহ নহয়, নিজৰ প্ৰেম নহয়। মই কওঁ আছোঁ লগে, যদি ফুল ভাল নোপোৱা, গান ভাল নোপোৱা, জীৱনত প্ৰেম নহয়, সি মানুহে নহয়। প্ৰেম ডেফিনেটলি হৈছে, বহুবাৰ প্ৰেম হৈছে। আৰু সৰুতে সেইটো প্ৰেম নহয় আচলতে, মোৰ এতিয়াও মনত আছে, এইটো কিবা এটা ভাল লগা, একদম মোৰ লোৱাৰ ক্লাছত থাকোঁতে মোৰ কিবা এটা ভাল লগা ফিল হৈছিল। মই নাম নকওঁ এতিয়া, নহ'লে পিছত ৰাইজে মোক ক'ব যে সংসাৰ জ্বলোৱা ইউটিউবাৰ বুলিহে কৈ দিব। যি নহওক, আমি অতীত যি আছিলে এতিয়া আৰু অতীত খুচৰিবলৈ নাযাওঁ, কৈছে সংসাৰ আছে যিহেতু, গতিকে একদম পইণ্টত আহোঁ। বৌক ক'ত লগ পালে? মই কলেজত, কলেজত মোতকৈ এটা বছৰ জুনিয়ৰ তাই, বাবুজী কলেজতে লগ পোৱা। মই হাই ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰ, এই ফাৰ্ষ্ট ইয়াৰ। আচ্ছা, তেনেকৈ লগ পোৱা। লগ পোৱাটো মানে কি, কেনেকৈ হৈছিল বা কেনেকৈ আগবাঢ়িলে? আমি এটা বছৰ পাৰ কৰিলোঁ তেতিয়া, আৰু সেইখিনি বয়সত কি জানো, চিনিয়ৰ চিনিয়ৰ এটা হেৰি আহি যায় মানে এটা বছৰ। এতিয়া ভাবোঁ এইবিলাক হাঁহি উঠা কথা, কিন্তু এইচ এছ ফাৰ্ষ্ট ইয়াৰ নতুন আছিলোঁ আমি, ছেকেণ্ড ইয়াৰ পোৱালৈ বা আমি ডাঙৰ হৈ গ'লোঁ, আমাৰ তলত এটা বেষ্ট আহি গ'ল, সেইটো এটা এটিটিউড থাকে, লেভেলটো বাঢ়ি যায়। তেনেকৈ কৰিদৰে কৰিদৰে ঘূৰি ফুৰোঁ, ৰেগিং নহয় ঠিক, চিনাকি পৰ্ব চলে। প্ৰথম তেনেকৈ লগ পোৱা মোৰ, তাৰপিছত মোৰ বান্ধৱী এজনী আছিলে, তাইৰ লগত মই কথা পাতি থাকোঁ। এই ৰুমি মই ইয়াত বৰ্ষাবাহঁতে জানে আৰু, ইয়াত আহি থাকে, তাই মোৰ ভাল ফ্ৰেণ্ড আছিলে। আমি এটা ৰুম, এদিন ৰুমত কথা পাতি থাকোঁতে ছোৱালী, বহুতকেইটা ছোৱালী পাৰ হৈছিলে তেতিয়া, এই টাইম আছিলে, মোৰ আচল নাম দলি। তেতিয়া আচলতে ৰুমিক জোকালে মানে মোৰ লগত, কিন্তু আমিতো ভাল ফ্ৰেণ্ড, আমাৰ তেনেকুৱা একো নাছিলে। তেতিয়া মোক ৰুমিক ক'লো, ছোৱালীজনী বেয়া লগা নাই, জোকোৱাৰ পৰা আৰম্ভ হৈ গ'ল, মানে জোকাইছিলে তাইৰ লগত, মোৰ ছোৱালীজনী বেয়া লগা নাই, কৈছে মোৰ লগৰটো, আমাৰ কাষৰে ঘৰ, গতিকে হ'ব মই কথা পাতিম, মোৰ হে কিন্তু কথা পাতিম, লাজ লাগে ধৰ এইবিলাক। তাৰপিছত সিদিনা, সিদিনাই সিদিনা ৰাতি কৃষ্ণ জন্মাষ্টমী আছিলে। আচ্ছা, কৃষ্ণ জন্মাষ্টমী, তেওঁলোকে একেলগে, এই ট্ৰেণ্ডটো আমাৰ আছে, এতিয়াও আছে হেৰি, গোটেই ৰাতি যে কৃষ্ণ জন্মাষ্টমী পালে খানা, পালে খানা, সিদিনা মোৰ বান্ধৱীজনীয়ে ৰুমে তাইক কথাটো কৈছিলে। আচ্ছা, সেয়ে আৰম্ভণি, সেয়ে আৰম্ভণি, জন্মাষ্টমীৰ দিনাখনেই আৰম্ভণি বুলি কওঁ। তাৰপিছত একচেপ্ট হৈ গ'ল লগে লগে, তাৰ কেইদিনমান পাছত একচেপ্ট হৈছে, মানে সেইটো দুৰ্বলতাটো সেইফালৰ পৰা আছিল চাগে, মোবাইল নাছিলে নহয়, মোবাইলটো নাছিলে তেতিয়া, মই ডিগ্ৰী পঢ়ি থাকোঁতে মোবাইল লৈছোঁ, গতিকে হাই ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰ, ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ চিঠি। আৰু কি হয়, মই হাই ছেকেণ্ডাৰী কমপ্লিট কৰিয়ে মই ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ মই চিগাল গুচি আহোঁ গুৱাহাটী, মই পঢ়ি তাতে আছোঁ, বহুত লছ হৈছিল নাটক শিকিবলৈ, মানে মই নাটক শিকিবলৈ ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰত মই চিগালা, চিগালত থাকোঁতে কি হয় লং ডিষ্টেঞ্চ হৈ গ'ল, অকণমান গেপ এটা হৈ গেপ এটা হৈ গ'ল, মই ইয়াত থাকোঁ, নাটক নাটক চলি থাকে, একদম যাব নোৱাৰোঁ, ইয়াত মই ৰুমত থাকোঁ, তাত কেৱল মই পৰীক্ষাটো দিবলৈহে যোৱা যেন হয়, তেনেকৈ মোৰ দুটা বছৰ লষ্ট হৈছে ডিগ্ৰী, মানে চিগালত থাকিব আহি নিমিলে, তাৰমানে চিজিলটো নিমিলে, গতিকে মই তাত পৰীক্ষা দিব নোৱাৰিলোঁ এটা বছৰ। কিন্তু এই তেনেকৈ তেনেকৈ থাকোঁতে এইফালে কলেজত লগ কৰিব লাগে নতুন নতুন প্ৰেম এবছৰ, তেতিয়া কি আছিল, ফোন চোনটো নাই, মোবাইল ন, এই অকণমান ভয়ো থাকে কিজানি আকৌ কোনোবা আহে থাৰ্ড পাৰ্টি আক্ৰমণ কৰি দিয়ে, তেতিয়া কি হয় হেৰি যে থাকে এই কাষৰ এইখন ফোন আছিলে, এই হেৰি ফোন, লেণ্ডফোন, এই এয়াৰটেলটো, সেইটো আহিছিলে আৰু লেণ্ডফোনটো পিছতো আছে, তেনেকৈ আমি কথা পাতোঁ, এই তেনেকৈ তেনেকৈ আৰম্ভ হ'ল। তাৰপিছত এনেই ফাইনেলি বিয়াৰ কথা কেনেকৈ আগবাঢ়ি গ'ল? আমাৰ প্ৰেম বহুত বছৰ, 15 বছৰ, মানে 15 বছৰ, অঁ 15 বছৰ বিয়াৰ পিছত 16 নম্বৰ বছৰত বিয়া, বিয়া হৈছে, মাজত আৰু বিভিন্ন ঘাট প্ৰতিঘাত গৈছে, বহুত ষ্ট্ৰাগল গৈছে, মোৰ লাইফটো বহুত ষ্ট্ৰাগল হ'ল, ছাপৰ্ট আছে তাইও, মানে কি হ'ল যিহেতু এইটো আমাৰতো জানাই অসমত, আমাৰ মানুহ যিমান স্কোপটো প্লেটফৰ্ম কম, গতিকে আজি 17 বছৰ মই ষ্ট্ৰাগলেই কৰি আছোঁ তাই পোৱাৰ পৰা, এইটো লাইনত যুঁজি আছোঁ, কমপ্লিট ষ্ট্ৰাগল কৰি আছে, মোৰ লগত তাইও কৰিছে ষ্ট্ৰাগলখিনি, গতিকে হেৰি
তেনেকে মাজত বহুত স্ট্রাগল গৈছে কিন্তু শেষত হব লগা আছে তারপর বিয়াখন হল বিয়ার তারিখ কেতিয়া আছে মোৰ মে'ৰ 9 তারিখ 2019 মে' 9 তারিখ নিশ্চয় আৰু হৈ আছে খুব সুন্দর পলিছ দুবছৰ হৈ গল বাচ্চা নাই বা প্লেনিং কৰা নাই নিশ্চয় খুব সুন্দর লাভ স্টোরি আজি বউ নাই লগত কিন্তু বয়ে যদি চাই আছে আপনাক বহুত বেশি ধন্যবাদ জানাইছো আমার ইমানখিনি মরম দিয়ার কারণে আপনি ইমান সহায় সহযোগিতা করে আছে প্রত্যেকটি মুহূর্তে আর তখন আপনার খুব শলাগ লৈছে গতি খুব ভাল লাগিল কেতিয়াবা চেষ্টা করিম দুজনকে একেলগে বহাবলে তেতিয়া আরো বহু কথা ওলাব ভাল ভাল কথা ওলাব এটা ওয়ান সাইডের পর হয়েছে তেতিয়া বহুত সাইডের পর হব তেতিয়া বেশি ভাল লাগিব গতি আর আশা করো আপনাদের ভাল পালে আর রাইজক কো যে আপনাদের চাই থাকক স্বাভিমান অনিরুদ্ধ আছে অনিরুদ্ধক মরম দিয়ে গিয়ে থাকক আর এখানে কই এই ভিডিওর পর আমি দুজনে বিদায় লৈছো।